नमस्कार पुनर्बार সকলোকে এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো আজি মই আপোনালোকৰ মাজলৈ আগবঢ়াইছো পেছাৰ কুকাৰ অতি কম সময়তে সহজতে ৰান্ধিব পৰা বুটৰ ডালিৰ এটা ৰেচিপি ভিডিওটো চাই কেনেকুৱা পাই কমেন্ট কৰিব আৰু যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লৈ যেন এতিয়া বলক আমি ভিডিওটোৰ মাজলৈ আগবাহু এই বুটৰ ডালি আপোনালোকে চাই কেনেদৰে পেছাৰ কুকাৰ আগতে ৰান্ধিছে তথাপি মই কেনেদৰে ৰান্ধিলো সেটো দেখুৱাবলৈকে আপোনালোকৰ মাজলৈ এই ভিডিওটো আগবহালো ইয়াৰ কাৰণে কেটামান বুটৰ ডালি মই আগদিনাখনে ৰাতি ভালদৰে ধুই পানী তিয়াই ৰাখিছিলো ইয়া পানীৰ পৰা টুকি ললো লগতে কেবিছমান আছে সয়াবিন অকণমান ৰঙালাও এনেকৈ সৰু সৰুকৈ কাটি লৈছো দানহৰু পেষ্ট ইলাচি আৰু ডালচেনি পিচি লৈছো পটাত ইয়া নৰসিংহৰ পাত ইয়া এটা আলু মই মিহিকৈ কাটি ললো এটা পিয়াজো সৰু সৰুকৈ কাটি লৈছোঁ আৰু এটা সৰু চাইজৰ বিলাহী এনেকৈ সৰু সৰুকৈ কাটি ললোঁ মছলাৰ ভিতৰত লৈছোঁ কেইটামান জালুক এখন পেন গৰম কৰি তাতে জালুককেইটা দি ললোঁ আৰু তাৰ পাছত দিছোঁ কেইটামান গোটা জিৰা আৰু এইখিনি মই শুকানে অকণমান সময় ভাজি ল'ম এইখিনি মই এটা কুকাৰ ৰান্ধিম সেইকাৰণে এটা কুকাৰ গেছৰ ওপৰত তুলি তাতে অকণমান মিঠাতেল দিলোঁ আৰু প্ৰথমে আলু চয়াবিনৰ ৰঙালাওখিনি মই ভাজি ল'ম একেবাৰে সিজাকৈ নাভাজোঁ অকণমান ৰংটো সলনি হোৱালৈকে ভাজি ল'ম এইখিনি গৰম হোৱাত আলু চয়াবিন আৰু ৰঙালাও দি ল'লোঁ আৰু লৰাই দিছোঁ চয়াবিনখিনি অকণমান কুকাৰটো ধৰি লাগিও ধৰিলে আৰু ইয়াতে অকণমান ৰঙৰ কাৰণে মই হালধি গুড়ি দিম লগতে দিছোঁ অকণমান নিমখ সামান্য পৰিমাণৰহে দিছোঁ আৰু গোটেইখিনি অকণমান সময়ৰ কাৰণে মই ভাজি লৈছোঁ এয়া মোৰ ভাজি হৈছে খালি কুকাৰটো তলিতে লাগি ধৰি বেয়া হ'ল কিনি মই এতিয়া এখন প্লেটত উলিয়াই লৈছোঁ আৰু তেল নিদিওঁ আৰু ইয়াত তেল মই সৰহকৈ দিছিলোঁ প্ৰথমতে ইয়াতে এতিয়া তেজপাত দুখিলা আৰু তিনিটা শুকান জলকীয়া দি ল'লোঁ এয়া হেতাখনেৰে জলকীয়া আৰু তেজপাত দুখিলা অকণমান লৰাই ল'লোঁ আৰু জলকীয়াকেইটা অকণমান ৰঙচুৱা হ'লেই এতিয়া মই যিটো পিঁয়াজ কাটি ৰাখিছিলোঁ মিহিকৈ ইয়াতে দি লৈছোঁ আৰু লগতে বিলাহীটোও দি ল'লোঁ বিলাহী আৰু পিঁয়াজে এনেও পানী এৰিবলৈ আৰম্ভ কৰিব তেতিয়া কুকাৰটো দি লাগি ধৰাখিনি এৰাই আহিব আৰু মই গোটেইখিনি অকণমান সময় লৰাই লৈছোঁ পিঁয়াজে অকণমান সময় পিঁয়াজে মানে ৰংটো সলনি কৰিলেই হৈ গ'ল আৰু এইখিনি অকণমান দেৰি ভজাৰ পাছত যিখিনি আদা নহৰু খুন্দি ৰাখিছিলোঁ সেয়া ইয়াতে দি লৈছোঁ এইখিনি মই পটাত পিচিছিলোঁ আৰু গোটেইখিনি মই অকণমান সময় ভাজি ল'ম যাতে আদা আৰু নহৰু কেঁচা গোন্ধটো নোহোৱা হয় এতিয়া ইয়াতে মই নৰসিংহৰ পাতকেইখিলাও দি ল'লোঁ ঠাৰিৰ পৰা আঁতৰাই এক মছলা ব্যৱহাৰ নকৰোঁ অকল জিৰা জালুক যিখিনি খুন্দি ৰাখিছোঁ সেয়াই দিম গোটেইখিনি ভালদৰে লৰাই লৈছোঁ আৰু এতিয়া মই যিখিনি বুটৰ দালি লৈছিলোঁ সেয়া ইয়াতে দি ল'ম এইখিনি আগদিনাখনেই পানীত তিয়াই ৰখা হয় বুটৰ দালিখিনি অলপ সময় লৰাই লৰাই ভাজি ৰাখোঁ বিলাহীটো দেখিলে মিহলি হৈ গ'ল আৰু এতিয়া মই ইয়াতে দিছোঁ সোৱাদমতে নিমখ আৰু হালধি আৰু পুনৰ গোটেইখিনি ভালদৰে লৰাই লৰাই ভাজি ল'ম গেছৰ ফ্লেমটো ল'টো মিডিয়ামত ৰাখিছোঁ এনেদৰে বুটৰ দালিখিনি প্ৰায় 10 মিনিটমান সময় ভজাৰ পাছত যিখিনি মই আলু চয়াবিন আৰু ৰঙালাও ভাজি ৰাখিছিলোঁ সেয়া ইয়াতে দি ল'ম আৰু পুনৰ গোটেইখিনি ভালদৰে লৰাই লৰাই ভাজি থাকিম এইখিনি মই 5 মিনিটমান সময় ভাজি লৈছোঁ আৰু এইখিনি ভাজি হোৱাৰ পাছত যিখিনি মই ভাজি লোৱা জিৰা আৰু জালুক খুন্দি লৈছিলোঁ সেয়া ইয়াতে দি ল'লোঁ আৰু গোটেইখিনি ভালদৰে মিহলাই ল'ম যিহেতু এইখিনি ভজা মছলা হয় ইমানো ভাজি থাকিব নালাগে আৰু এয়া জিৰা জালুকখিনি মোৰ মিহলাই হৈ গ'ল আৰু এতিয়া মই এইখিনি পানী দিব পৰা ৰেডি হৈ গ'ল আৰু এতিয়া মই ইয়াতে দিম গৰম পানী গৰম পানীখিনি প্ৰথমে অকণমান দি গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ আৰু মোৰ গৰম পানী আচলতে নাই বাকী যিখিনি পানী দিম মই ইয়াতে ঠাণ্ডা পানীয়ে দিম একেবাৰে পনীয়া জোলো নকৰোঁ থুপথুপীয়া কৰিম দালিখিনি মোৰ গৰম পানী নাছিলে সেইকাৰণে ইয়াতে আৰু অলপ মই এটা ঠাণ্ডা পানী দি ল'লোঁ আৰু ঠাণ্ডা পানী দিয়াৰ পাছত যিখিনি মই ইলাচি আৰু ডালচেনি খুন্দি ৰাখিছিলোঁ সেয়া ইয়াতে দি ল'লোঁ আৰু এতিয়া গোটেইখিনি মই ভালদৰে মিহলাই ল'ম আৰু এতিয়া কুকাৰৰ ঢাকনিখন লগাই ইয়াতে মই দিলোঁ 4টা হুইচেল কুকাৰৰ ঢাকনিখন লগোৱাৰ পাছত গেছৰ ফ্লেমটো হাইলৈ লৈ গ'লোঁ
আৰু চাৰিটা হুইছেল দিয়াৰ পাছত গেছটো ঠাণ্ডা কুকাৰটো ঠাণ্ডা হল আৰু ইয়া ঢাকনিখন আঁতৰাই দেখুৱাইছো সক পুনৰ কুকাৰটো গেছৰ ওপৰত তুলি ললো আৰু যিখিনি ৰঙলাও আছিলে সেইখিনি অকণমান মই হেতাখনেৰে ভাঙি দিছো বাকী আলুটোটো সৰু সৰুকৈ কাটিয়ে দিছিলোঁ সেইখিনি ভাগিছে দুই এটুকুৰা লগতে ৰঙলাও কিছু ভাঙি ললো আৰু নিমখটো অকণমান কম যেন লগাত মই নিমখখিনি ইয়াতে অকণমান দি ললোঁ আৰু এয়া আমাৰ বুটৰ দালিখিনি ৰেডি হৈ গ'ল মই গেছৰ ফ্লেমটো অফ কৰি ললোঁ ইফালে বুটৰ দালিৰ লগত খাবলৈ আমাৰ গৰমে গৰমে ফুলা ফুলা লুচিও ভাজি লৈছোঁ একেবাৰে সহজ ৰেচিপি হয় অতি কম সময়তে বনাব পাৰি আৰু খাবলৈও ভাল হয় আলহী আহিলে আপোনালোকে লগালগ বনাই খুৱাব পাৰে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোলৈকে থাকিলে বহুত বহুত ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই